নবেল বটা বিজয়ী পদার্থ বিজ্ঞানী এলবার্ট আইনষ্টাইনৰ মেধা শক্তিয়ে আপোনাক স্বাভাৱিকতেই আপ্লুত কৰিব। তেওঁৰ মগজু ইমানেই তীক্ষ্ণ আছিল যে মৃত্যুৰ পাছত তেওঁৰ মগজু চুৰ কৰা হৈছিল। তেওঁৰ আপেক্ষিকতাৰ সূত্ৰ তথা বিশ্বৰ আটাইতকৈ বিখ্যাত সমীকৰণৰ বাবে তেওঁ বিশ্ববিখ্যাত হৈ পৰিছিল, যি সূত্ৰ প্ৰতি বছৰে লাখ লাখ শিক্ষাৰ্থীয়ে শিকি আহিছে। তেওঁ কেৱল আপেক্ষিকতা সূত্ৰৰ বাবেই বিখ্যাত নহয়, তেওঁ মানুহক শিকাই থৈ গৈছে মানুহে কেনেকৈ কঠোৰ পৰিশ্ৰম কৰিব লাগে, লগতে দৃঢ় সংকল্পই যে মানুহৰ লক্ষ্য প্ৰাপ্তি কৰে সেই কথাও আইনষ্টাইনৰ জীৱনাদৰ্শৰ পৰা জানিব পাৰি। লক্ষ্য প্ৰাপ্তিৰ পথত তেওঁৰ জীৱনলৈ বহু বাধা আহিছিল, কিন্তু সকলো বাধা অতিক্ৰম কৰি তেওঁ সফল হৈছিল। আচলতে সফল হ'বলৈ কিছুমান মানুহে কিছুমান বিশেষ নিয়ম অনুসৰণ কৰিব লাগে। আইনষ্টাইনৰ জন্ম হৈছিল বৈদ্যুতিক বাল্ব আৱিষ্কাৰৰ পাছত। 4 বছৰ বয়সলৈকে তেওঁ কথা ক'ব পৰা নাছিল। চিকিৎসকে কৈছিল তেওঁৰ মগজুটো সাধাৰণ লোকতকৈ ডাঙৰ। এই কথা শুনি পিতৃ মাতৃৰ ভয় হৈছিল আইনষ্টাইন বুদ্ধিহীন হ'ব বুলি, যাৰ বাবে তেওঁ পিতৃ মাতৃৰ পৰা বহু সময়ত বহু কটুবাক্য শুনিবলগীয়া হৈছিল। আনকি স্কুলীয়া জীৱনতো তেওঁ কোনো প্ৰতিভাৰ বিকাশ কৰিব পৰা নাছিল। অৱশ্যে গণিত আৰু বিজ্ঞান বিভাগত তেওঁ বুদ্ধিৰ পৰিচয় দিব পাৰিছিল। বিদ্যালয়ত নামভৰ্তি কৰাৰ সময়ত আইনষ্টাইনক তেওঁৰ পিতৃয়ে এটা কম্পাছ দিছিল, যাৰ বাবে তেওঁৰ বিজ্ঞানৰ প্ৰতি আগ্ৰহ বাঢ়িছিল। তেওঁৰ মনত কৌতূহল সৃষ্টি হৈছিল মহাবিশ্বই কিদৰে কাম কৰে। ইয়াৰ পাছতো এই মেধাসম্পন্ন ব্যক্তিজনে সাধাৰণ ডিগ্ৰী লাভ কৰাৰ পাছতো সৰু চাকৰি এটাহে যোগাৰ কৰিব পাৰিছিল। অৱশ্যে অৱশেষত সৰ্বকালৰ শ্ৰেষ্ঠ বিজ্ঞানী হিচাপে পৰিচয় লাভ কৰিবলৈ সক্ষম হৈছিল এলবাৰ্ট আইনষ্টাইন। নিউজ ডেস্ক, TNL News।